বুড়িসকলে মানে বুড়া বুড়িসকলে বুড়িসকলে এই কানত যে থুৰিয়া পিন্ধিছিলে ডাঙৰ ডাঙৰ, আজিকালি বাৰু সেই থুৰিয়া যুগ নাই আৰু, আজিকালি সৰু সৰু ৰিং আহি গ'ল এইবোৰ পিন্ধে, সেই থুৰিয়া চুৰিয়াবোৰ এনেকৈ মানে ভাল এই দৰকাৰী জৰুৰী বস্তুবোৰ মানে এনেকুৱা বাঁহ কুটুক্ষাত আমিবোৰ লাগি থকা হয়, কিয়নো থাকেই আৰু এইবোৰ ঘৰৰ ফেমিলিৰ মাজত। ঘৰৰ যি থলুৱা সামগ্ৰী বাঁহ বেত আদি কৰি তেনেকৈ আমি কিছুমান বস্তু বনাবলৈ লৈছোঁ আৰু আমি তেনেকুৱা কিছুমান প্ৰজেক্ট হাতত ল'বলৈ লৈছোঁ। Welcome back to our YouTube channel. লগত দেখিছ নে কাক লৈছো? এইটো গাড়ীত থবলৈ আহিছোঁ, আপোনালোকক দেখাই যাম। যিহেতু বৰষুণ দি আছিলে গোটেই ৰাস্তাৰ চাৰিওফালে বৰষুণ, যিহেতু গাড়ীও উলিয়াব নোৱাৰোঁ, গাড়ী উলিয়াব নোৱাৰাৰ কাৰণে অলপ প্ৰব্লেম হৈছে। কামত থবলৈ আহিছোঁ, কামত ফেচবুকলৈ নিদিয়ে বেলেগ টান পায়। আৰু আহি পাই গ'লোহি ফাইনেলি ঘৰ। ফালে বেটাই পঢ়ি আছে, বেটাক পঢ়ুৱাই থৈ গৈছে মানে মাকে। কি আছে পঢ়ি আছে? মা তুমি আহি নামাৰিবাহি দেই, পুৰাই পঢ়ি আছে, পঢ়াই আছোঁ মই। বুজিছে নাই, আমাৰ ৰাস্তাত একদম বোকা, বৰষুণ যিহেতু দি আছে আৰু পুৰা ফুল বোকা মানে এইফালে বৰষুণ ৰাস্তাত, মানে মথাউৰি মানে একদম এইটো পুৰা গেলা বোকা হৈ আছে। গাঁৱত থকা নৈ এখন এৰা নৈ, এইখন আমাৰ দিখৌ আছিলে আগত, দিখৌ নৈ মানে এৰাহুতি হৈ গ'ল। ডাঙৰ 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 মাছ আছে ইয়াত, আপোনালোকে দেখিলে বিচুটি খাই যাব। আহিছোঁ ঘৰৰ ওচৰৰ একদম ককাইদেউ এজনৰ ঘৰলৈ, সোমাই আহি আছোঁ এতিয়া। ওৱান আৱাৰ লেটাৰ। এইবোৰে হৈছে আমাৰ পেলনীয়া বাঁহ আৰু এইবোৰ পৰাই আমি বনাম। আৰু এইফালে পেলনীয়া বাঁহ সেইবোৰ এইবোৰ বুটলি আনি আমি সেইবোৰ পৰা আমি কিছুমান মানে এটা কামৰ সিদ্ধান্ত লৈছোঁ আৰু মোৰ এজন মৰমৰ ভাইটি আৰু মই। আৰু আজি আপোনালোকক দেখাম আমাৰ পেলনীয়া বাঁহ আৰু কাঠ বেত যিয়ে নহওক যি সামগ্ৰী, তাৰ পৰা আমি কি কি বস্তু বনাব পাৰোঁ, কি কি কাম কৰিব পাৰোঁ তাকে দেখাই যাম। আমাৰ ভণ্টিয়ে মানে সৰু ভাইটি হয় মোৰ এইটো, আৰু ই যিহেতু এতিয়া হেড মিস্ত্ৰী গোটেই কাম কৰি আছে, মেইন হেড মাথা ই লগাইছে আৰু এইখিনি এতিয়া বৰ্তমান বনাই আছে। এইবোৰহেঁত এটা এটা এখনহেঁত এখন এখন বঁটা হ'ব এনেকৈ অসমীয়াৰ কাৰণে গামোচাখন, অসমীয়া মান স্বাভিমান তেনেকৈ আমাৰ ঘৰতে হওক বা আপোনালোকৰ ঘৰতে হওক, আলহী দুলহী আহিলে আমি বঁটাটোত তামোল পাণখন আগবঢ়াই দিওঁ আৰু সেই তামোল পাণখনেই আমাৰ অসমীয়াৰ মান স্বাভিমান। আমি গাঁৱৰ ঘৰৰ যি থলুৱা সামগ্ৰী বাঁহ বেত আদি কৰি তেনেকৈ আমি কিছুমান বস্তু বনাবলৈ লৈছোঁ আৰু আমি তেনেকুৱা কিছুমান প্ৰজেক্ট হাতত ল'বলৈ লৈছোঁ। ত' আপোনালোকে ভিডিঅ'বোৰ চাই কেনেকুৱা পায় কমেণ্ট কৰি জনাবচোন, আৰু যদিহে আমাৰ এই ভিডিঅ'বোৰত আপোনালোকৰ এনেকুৱা বস্তুবোৰ কাৰোবাৰ পচন্দ হয় তো তেতিয়া আপোনালোকে আমাৰ লগত ডাইৰেক্ট কণ্টেক্ট কৰিব পাৰে আৰু আমি এইবোৰ বিকৃত হিচাপেই বনাবলৈ লৈছোঁ আৰু প্ৰফেচনেলি আমি এনেকৈয়ে কাম কৰি যাম বুলি ভাবিছোঁ। কি নহওক বাঁহ আমাৰ ঘৰত বাঁহ আছে, কাঠ আছে, কিছুমান বস্তু আমি যিবোৰ অৰ্ডিনেৰী বস্তু, অৰ্ডিনেৰী বস্তুবোৰ আমি বহুত বাহিৰত পেলাই দিবলগীয়া হয় আৰু সেইখিনিৰ পৰাই আমি কিছুমান বস্তু যাতে বনাব পাৰোঁ তাৰে কিছুমান হাতত মানে পৰিকল্পনা লৈছোঁ আৰু আশা কৰোঁ আপোনালোকে এনেকুৱা পৰিকল্পনাবোৰত আমাৰ লগত সহায় দিব। কালি মানে ৰাতি বহুত হৈ গ'ল কাম কৰি কৰি, বহুতখিনি কাম কৰিবলগীয়া হ'ল আৰু কি কি বনালোঁ আপোনালোকক আজি ৰাতিপুৱা মানে জাষ্ট শুই উঠিয়ে সকলোক আপোনালোকক দেখাম। ভিডিঅ'টো কালি মানে দেৰি হৈ যোৱাৰ কাৰণে মানে সেইটো কাৰণে আপোনালোকক দেখাব নোৱাৰিলোঁ আৰু এইফালে আজি মানে কালিয়ে কাম চাম কৰি মেলি এইফালে পূৰা ৰেডি কৰিলোঁ। এইটো এটা বঁটা হ'ল আৰু ইয়াতো আছে এইফালে বঁটা, সেইবোৰ বনাই আছোঁ। এইটো এটা বঁটা, এইটো কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাবচোন আপোনালোকে। আৰু এইফালেও এটা বঁটা বঁটা, তো এইটো এটা বঁটা আৰু এইটো এটা কাপ আৰু এনেকৈ বনাই গৈ আছোঁ। এটা এটা ফুলদানিও বনাইছোঁ, সেইটো ফুলদানি মানে
ইউনিকটো সদায় ইউনিক বুলিয়ে ক'ব লাগিব। আৰু যিহেতু আগৰ এই বুঢ়ীসকলে মানে বুঢ়া বুঢ়ীসকলে বুঢ়ীসকলে সেই কাণত যে থুৰিয়া পিন্ধিছিলে ডাঙৰ ডাঙৰ, আজিকালি বাৰু সেই থুৰিয়া যুগ নাই আৰু, আজিকালি সৰু সৰু ৰিং আহি গ'ল এইবোৰ পিন্ধে। এই থুৰিয়া চুৰিয়াবোৰ এনেকৈ মানে ভাল এই দৰকাৰী জৰুৰী বস্তুবোৰ মানে এনেকুৱা বাঁহেৰে ধুনীয়াকৈ বনাই এনেকৈ চন্দুক ছিষ্টেমত থৈছিলে। ধৰক সেই আগৰ স্মৃতিবোৰ আপোনালোকক অকণমান মনত পেলাই দিলোঁ, আৰু আগৰ দিনৰ সেই স্মৃতিবোৰকে আমি এনেকেই বাঁহেৰে অকণমান ঘূৰাই আনিব বিচাৰিছোঁ। আৰু যিহেতু আমাৰ ভিডিঅ'বোৰ অলপ উইক হ'ব এতিয়া এতিয়াৰ পৰা, আৰু ভিডিঅ'বোৰত কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব। এনেকুৱা বস্তুবোৰ যিহেতু বনাই মেলি আপোনালোকক মই ভাল পাওঁ মানে, এতিয়া নতুনকৈ যিহেতু ভাইটিটোৱেও মোক অকণমান উৎসাহ অনুপ্ৰেৰণা দিছে, আৰু সি বিশেষকৈ হেডমিষ্ট্ৰি, আৰু তাৰ লগতে লাহে লাহে কাম কৰি যাম এতিয়া। আৰু আপোনালোকে ইচ্ছা কৰিলে এইবোৰ বস্তু পাই যাব আমাৰ ওচৰত, কণ্টেক্ট কৰিব, ডেছক্ৰিপশ্যনত কণ্টেক্ট নাম্বাৰ দি দিম, আৰু সৰহকৈও দিব পাৰিম আমি ছাপ্লাই। আৰু এইভাগেও কালি মানে যথেষ্টখিনি বস্তু বনালোঁ আপোনালোকক, নতুন নতুন ইউনিক ইউনিক ভিডিঅ' ডাইৰেক্ট আহি আছে আপোনালোকৰ আগলৈ, আৰু মৰম চেনেহ আশীৰ্বাদ কৰিব। আৰু চেনেলটোক যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক, আৰু বাকী দেখাই আছোঁ নেক্সট লেভেলৰ ভিডিঅ' আহি আছে। তো আজিলৈ টাটা বাই বাই, অন্য এটা ভিডিঅ' প্ৰতিশ্ৰুতি আকৌ লগ পাম। জয়।